মই মই একদম জিকা খাই গৈছো এইটো কথা কওঁতে তোমাক পুৰা হেৰি হৈ গৈছোগৈ তাহাঁতি কৈছে তই যেতিয়া পাৰ হৈ গৈছ তোৰ পিছফালে ছোৱালীজনী বহি আছে তাৰপিছত মই ক'লো শাশুৰ মানুহজনী কেনেকৈ বগা কাপোৰযোৰ পিন্ধি আহিছে সদায় একেযোৰ কাপোৰ পিন্ধি থাকে পাই মই নৰ্মেল হেৰি কৰিছোঁ তাহাঁতি এনেকৈ চাই বোলো ক'ত মানুহ মই সৌজনী দেখা নাই বগা কাপোৰ পিন্ধি আহি আছে তাহাঁতি এনেকৈ চাই বোলো পাগল হ'লি ক'ত মানুহ দেখিছো ইয়াতে যে ভৰ দুপৰীয়া কেতিয়াও ওলাই নাযাবি ডাইনীয়ে ধৰিব তেনেকৈ কয় সেইটোৱে কয় আপুনি যে ক'লে ভূতৰ কথা তেতিয়া আমাৰ এপিচডত সোধা হয় দেই এইটো কমন মানে কিবা হৈছে নেকি তেনেকুৱা এক্সপিৰিয়েঞ্চ আপোনাৰ লগতো কিবা মানে এনেকুৱা ফিল কৰিছে নেকি বা দেখিছে নেকি এনেকুৱা হৈছেনে এইটো আচলতে অকণমান এতিয়া মানুহে ভাবিবই বেছি কৈছে অকণমান হেৰি বুলি মোৰ অকণমান কিবা এটা ইণ্টিউশ্যন আছে হা নাজানো কয় মানুহে এই বস্তুটো কিবা তোলা লগ্ন থাকিলে অকণমান গম পায় বুলি যে কয় যে অঁ ময়ো শুনো এইটো কথা সেইটো কথা কয় মোৰ মানে ক'ৰবাত থাকিলে অকণমান ফিল হৈ যায় কিছুমান বস্তু নাজানো কিয় অকণমান সেই বস্তুটো ফিল কৰিব পাৰোঁ এবাৰ সেই হেৰিলৈ যাওঁতে এবাৰ শ্বুটিঙতে গৈছিলোঁ পাটনালৈ গৈছিলোঁ আমি তাৰপিছত তেতিয়া মই আকৌ মোৰ আৰু এটা হেৰি আছে দেই মই অকলে ক'তো নাথাকোঁ এতিয়া হোটেল চোটেলত যদি মোক থাকিব দিয়ে মই অকলে একদম নোৱাৰোঁ ইডাৰ কোনোবা মেকআপ মেন এগৰাকীয়ে মোক দিবই লাগিব মানুহ মাইকী মানুহ বা আৰ্টিষ্ট এগৰাকী মই একদম অকলশৰীয়াকৈ কেতিয়াও থাকিব ন মেবি সেই কথা কৈ ভাল পাওঁ কাৰণে বা তেনেকুৱা টাইপৰ গতিকে যেতিয়া গৈছিলোঁ মোক সেই প্ৰডিউচাৰ বাইকৰ ঘৰতে ৰাখিছিলে আৰু তেনেকৈ বাইকৰ ঘৰতে আছোঁ ফেমিলি এনেকৈ আছে তাৰপিছত সেই তাহাঁতৰ চাদৰৰ ওপৰলৈ আমি গৈছিলোঁ হেৰি ক'বলৈ ফুৰিবলৈ বুলি চাদৰৰ ওপৰত যাওঁতে সোমাই মানে মোৰ তেতিয়া ধৰি লওক তোমাৰ সেই অকণমান অকণমান জান নিজান আন্ধাৰ হওঁ হওঁ আৰু টেৰেছখনত উঠিয়ে মোৰ ৰাইট ছাইডৰ পাৰ্ট মানে তাতো গোটেই পানী টেঙ্কি পানী ফ্লেটহে ডাঙৰ আৰু গোটেই পানী টেঙ্কিবোৰ যেনেকৈ সৰু সৰুকৈ থাকে তেনেকুৱা টাইপৰ দীঘলীয়া একদম দুইফালে বহল একদম হেৰি ৰাইট ছাইডৰ তোমাৰ একদম কোণাৰ পৰা দুই নম্বৰটো ছেকেণ্ড লাষ্টটো এনেকৈ এনেকৈ হিলি আছে অকণমান টিংখন সেই ইংখন দেখিয়ে মোৰ মানে বৰ কিবা এটা হেৰি নালাগিলে ক'ব নোৱাৰিলে মোৰ মনটো একমান মানে হেৰি কৰিলে তাৰপিছত মই বোলো মই নাযাওঁ এইফালে তাৰপিছত ইহঁতি মানে জোকাইছে আৰু মোক বাকীকেইটাই এই দব হয় বাদৰি আমুক তোমাক বেছি হেৰি কৰা মোক হেৰি তেতিয়াতো তাত চব হিন্দী খোপাহে আৰু লগৰ তো মই বোলো নহয় তহঁতি যি কৰ কৰ তহঁতি যাওঁ যদি যাওঁ মোক হেৰি কৰি লাভ নাই ভয় কৰোঁ মোৰ একো আহে নাযায় সেইটো মোৰো মই নাযাওঁ তাৰপিছত তাহাঁতিও নগ'লোঁ আৰু আমি ইফালে ফুৰি মেলি এনেকৈ গুচি আহিলোঁ যেতিয়া তললৈ আহিলোঁ বহুতে ইয়াতে মোক কৈছে আৰু বায়েকক এইজনী ইমান ভয় পাতৰি জানেনে বা ওপৰত এনেকৈ ভয় খালে হেৰি চেৰি নাযায় ওপৰতনো ভূত আছে এইখিনি বোলে বায়েকে লগে লগে তুমি কেনেকৈ গম পালা গোটেই সোপা মানে এনেকুৱা হৈ গ'ল তুমি কেনেকৈ গম পালা মানে তাৰপিছত নহয় তাত একচুৱেলি কিবা আছে তাত মানে মানুহে ভয় খায় সদায় গ'লে কিবা ছোৱালীজনী দেখিলে কিবা এটা হয় আৰু নাজানো তাৰপিছত মই বোলো এতিয়া মই টুকা মাৰোতে হ'ল নে কি হ'ল নাজানো কিন্তু মই সেই বস্তুটো ফিল কৰিছিলোঁ কিন্তু কিছুমান বস্তু মই অকণমান ফিল কৰোঁ সেইকাৰণে মই অবভিয়াছলি বিশ্বাসো কৰোঁ আছে বুলি ভাল বস্তু থাকিলে বেয়া বস্তু থাকিব ন কিন্তু যে অপকাৰে কৰিব তেনেকুৱা নহয় মই মামাৰ ঘৰত থাকি ডাঙৰ হোৱা কৈছোঁ নহয় তেতিয়া তোমাৰ ক্লাছ ফ'ৰ মানত চাগে মই মোৰ আকৌ এনেকৈ মানে এইটো মামাহঁত ৰাস্তাৰ কাষতে মামাহঁতৰ ঘৰটো হা ৰাস্তাৰ কাষতে মামাহঁতৰ ঘৰটো তাৰ কাষতে এনেকৈ ৰাস্তা এটা আছে মানে সোমাই গৈ পেলাই ভিতৰত আৰু ঘৰ আছে ৰাস্তাটোৰ এইফালে মোৰ মাহী হেৰিটো আৰু মাহীহঁতৰ ঘৰটো মানে সন্মুখখিনি বিৰাট ডাঙৰ প্ৰকাণ্ডকৈ হেৰি পিছফালে এনেকৈ ঘৰটো মানে ৰাস্তাটোৰ যদি তুমি চোৱা এটা মাজত ৰাস্তা যায় তাৰ এফালে মামাৰ ঘৰ এফালে মাহী ঘৰ মামাৰ ঘৰটো সন্মুখতে আছে পিছফালে প্ৰকাণ্ড বাৰীখন আৰু তেতিয়াতো তোমাৰ আম গছৰ পৰা কঁঠালৰ গছৰ পৰা হেৰি পৰা চব আছে আৰু সেই ৰাস্তাটো সোমাই গৈ পেলাই পিছফালে এজন চাচা আছিলে এজন মানে তেওঁ বীৰা পোহে বুলি কয় মই কেতিয়াও দেখা নাই বা সেইটো মই ফিল কেতিয়াও মানে হেৰি কৰা নাইকিয়া কিন্তু তেওঁ বীৰা পোহে বুলি কয় চবেই আৰু তেওঁ কিবা হেৰি চায় মানে চাই মেলি কৈ দিয়ে যে তেনেকুৱা তেনেকুৱা টাইপৰ সেইটো শুনিছোঁ আৰু সৰুৰ পৰা তাৰপিছত মই আকৌ কৰি মাহীৰ ছোৱালীজনী জন্ম হৈছিলে তেতিয়া ৰুম্পি তাই তেতিয়া তোমাৰ চাগে ডেৰ বছৰমান আৰু মই সেই স্কুলৰ পৰা আহি পেলাই ভাত পানী খাই মেলি সদায় দুপৰীয়া সময়ত আৰু দুপৰীয়া সময়ত সদায় সেই মামাহঁতৰ ঘৰৰ পিছফালে বাৰীৰ মাজত মানে এখন সৰু গেট কৰি থোৱা আছে সেই গেটখন দি আহোঁ তোমাৰ মানে ধৰি লওক এইটো ৰাস্তাটো নহয় মামাৰ ঘৰটো এইখিনিত এনেকৈ পিছফালে বাৰীখন বাৰীৰ মাজতে এখন সৰু গেট আছিলে গেটখন দি এনেকৈ ওলাই আহি পেলাই আকৌ এনেকৈ মই গৈ এইখিনি মহাহঁতৰ গেটখন এইফালে সোমাই পেলাই আকৌ এনেকৈ সোমাই মহাহঁতৰ ঘৰটো ঘৰটো কাষতে কাষতে কিন্তু গেটকেইখন ইমূৰ সিমূৰ গম পাইছোঁ মই এইফালে আহি পেলাই সদায় এনেকৈ যাওঁ আহোঁ মই যেতিয়াই এই গেটখনৰ পৰা ওলাওঁ এইখন কেতিয়াবা মই আৰম্ভ কৰিছোঁ মহাহঁতৰ গেটখনৰ পৰা একদম বগা কাপোৰ পিন্ধা মানুহজনী দেখোঁ একদম বগা কাপোৰ মই একদম পূৰা ধুনীয়াকৈ দেখোঁ মানুহ এগৰাকী মই এনেকৈ যাওঁ মানুহগৰাকী আহে কোনো হেৰি নাই প্ৰথম দিনা মই ভাবিছোঁ যিহেতুকে মই ক্লাছ ফ'ৰ ছোৱালীজনীৰ মই চাওঁ মানুহগৰাকী আহিছোঁ মই ইমান ধুনীয়া কাপোৰযোৰ পিন্ধিছে বগা তেতিয়াতো আমি সেইবোৰে চাওঁ আৰু দিয়াচোন মই চাওঁ ইমান ধুনীয়া কাপোৰযোৰ পিন্ধিছে পাই পাৰ হৈ গ'লোঁ পাৰ হৈ গৈ পেলাই মই মহাহঁতৰ গেটখন এনেকৈ খুলিছোঁ খুলি পেলাই এনেকৈ ঘূৰি চাইছোঁ মানুহজনী নাই মোৰতো আচৰিত লাগিলে মই ক'ত গুচিছিল মানুহজনী আকৌ ঘপককৈ হেৰি হ'ল চাগে মই এতিয়াও গাটো শিৰশিৰাই গৈছে দেই হেৰি হৈ গৈছে মোৰ তাৰপিছত মই মাহী ঘৰলৈ গ'লোঁ আৰু তাত ধুনীয়াকৈ থাকিলে মেলিলোঁ তাইৰ লগত থাকোঁ সদায় আৰু তেতিয়া চেৰেলাক তেৰেলাক খাই শুবলৈ পাৰে তাইক চেৰেলাক খুৱাই সেইটো ধান্দাতে যাওঁ আচলতে
চেলা খাও আবেলি কুপাই লগা মনি চেলা খাইলি আবেলি আকম গুসি আমার খন দিয়া কমন এ খন দিয়া লগা আগে আগে আমার আর তেতিয়া তোমার দিলে বহুত লসলি খেলতে গেতা দে যদি মহাত ঘর খন মুখিনি জায়গা তো মুকলি আসলে তাত গুটে লসলি বহাই খেলিব কানে মু লগর লসলি কোন বাগন মা থাকে তেনে খেলু মেলু গেট খন পা কো মই এফলে উলাউন হয় সে মানুজনি সেম আকো আইডিয়া গেট খন পা উলাই আকো মই নেকে আহু তেও পার হয় মই ঘুরিছ আকো মানজিন নাই তেনেকে তুমি বিশ্বাস করা মই এসপ্তাহ মান গল বাপরে তারপর মই ইমান গুরুত্ব দিয়া নাই মই ভূত চুটো বড় ভবাই নাই কিন্তু স্বপ্নর কারণ তো ইমান এবার নজান আর কত মই ভাবিম যে ভূত লওয়া বলে তারপর তোমার আকো মামাই ঘরে গলো এদিন তেনেকে দেখিলো সেদিনাখন আকো মানে উলাই আহতে মূল পপি বলে মূল যিনি আসলে হ্যাঁ পপি আর পপির বাইক মাইনুবা তাহাত দুজনী আহিছে মহাতঘরে রুম্পিক চাবলে সবই আহে ভাল পায় কারণে আহি পেলাই তাহাত দুজনী গেটখন সোমাব লৈছে মহাতর মইন গোলাব লৈছো সেই মানুহজনী আহি আছে কিন্তু ধুনীয়াকে মানুহগৰাকী এনেকে পুরা আহি আছে তাৰপিছত মই ক'লো শাসন মানুহজনী কেনেকৈ বগা কাপোৰ পিন্ধি আহিছে সদায় একে কাপোৰ পিন্ধি থাকে পায় মই নৰ্মেল হেড কৰিছো তাহাঁত এনেকৈ চাই বোলো ক'ত মানুহ মই চো সৌজন দেখা নাই বগা কাপোৰ পিন্ধি আহি আছে তাহাঁতে এনেকৈ চাই বোলো পাগল হ'ল নি ক'ত মানুহ দেখিছো ইয়াতে মোৰটো তেতিয়া মানে একদম ঢিপিংকে গৈছে আৰু মই ডেড দৌৰ মাহী ঘৰলৈ দৌৰিছো আকৌ উল্টাই তাৰপিছত মই বোলো মাহীমে এনেকৈ তাহাঁতিও ক'লে মাহীক যে এই কৈছো কোনোবা মানুহজনী দেখিছে তাৰপিছত মই মাহীক ক'লো এনেকৈ এনেকৈ মই মাহীয়ে কৈছে কি হৈছিলে সঁচা ভালকৈ ক মানে ভাবিছে মই মিছাকৈ কৈছোঁ হেৰি কৰিছোঁ মই চোন নহয় মাৰি মই সঁচাকৈ দেখিছোঁ মই বহুত দিন দেখিছোঁ এনেকৈ হেৰি কৰি পেলাই দেখিব ধুনীয়া মানুহজনী মুখখন কিন্তু মই একো মনত নাইকিয়া মই এতিয়াও মানুহজনীৰ পৰা বগা হেৰিটো মনত আছে এতিয়াও যদি চকুটো মোৰটো মই এনেকৈ সন্মুখত ওলাই যায় কিন্তু মানুহজনীৰ মুখখন মই একো মনত নাইকিয়া তাৰপিছত তোমাৰ মাহীয়ে এতিয়া খুব বুজালে যে চা তই চাগে মনৰ কিবা এটা সেইটো ভাবিলি চাগে কিবা এটা বা টিভি চিভি চাইছ কিবা এটা হেৰি হৈছ তই একদম ভয় নকৰিবি তই গুচি যাবি তাৰপিছত তোমাৰ একদম সাহস কৰি গৈছোঁ মাহীয়ে বুজালে মূল্য কাৰণ সেইটোৱে সেইটো সময়ত ইমান ভূত চুত বা হেৰি ভবা নাই বা তেনেকৈ মোৰ ইমান ইমান তেনেকৈ ভূতৰ চিনেমাও নাচাওঁ বা হেৰিও হয় সেইকাৰণে ইমান গম নাপাওঁ তেতিয়ানো কনচাই ইমান তোমাৰ চিনেমাত মানে হেৰি হৈছিলে আমাৰ সেইটো সময়ত হেৰি নাই তেতিয়া তোমাৰ কাৰণ 90s আগৰ কথা এইটো আহোঁতে আকৌ মই গেটখনৰ ওচৰত আহিছোঁ আৰু মানুহজনী কিন্তু মই সদায় একেটা পইণ্টতে দেখোঁ একেটা পইণ্টৰ পৰা আৰম্ভ হয় একেটা পইণ্টতে শেষ হয় দুই ছাইডে মই আহিছোঁ মানুহজনীও আহিছে মই সেইদিনাখন মানে মই ৰোৱা নাই আৰু চকু কাণ মুদি একদম দৌৰিছোঁ ডেড দৌৰ মানে কিবা এটা ফিল কৰিছোঁ কিবা এটা মাজেদি মই পাৰ হৈছোঁ চকু কাণ মুদি গৈছোঁ কিন্তু সেইদিনাখনৰ পৰা মই কেতিয়াও দেখা নাইকিয়া কেতিয়াওৱে দেখা নাইকিয়া মানে সেইটো মোৰ লাইফৰ অদ্ভুত হেৰি কিন্তু এতিয়া সঁচানে মিছানে মোৰে মনৰ ভ্ৰম আছিলে নে কি মই নাজানো আৰু কিন্তু মানে এইটো হয় যে মানুহে ক'ব পাৰে মিছাকৈ কৈছোঁ বা হেৰি কিন্তু মই দেখিছোঁ একদম সঁচা কথা এইটো আচৰিত লাগিলে মেবি মনৰ কাল্পনিক হেৰি হ'ব পাৰে সেইটো নাজানো আৰু ভূতে নে কি তাৰপিছত মই কেতিয়াও দেখা নাই কিন্তু কিন্তু সেই মানে চবেই সেইটো কৈছিলে যে কাৰণ পিছফালে চাচাৰে বিৰা পোহে আৰু তাতে সেই কিবা ভাটৌ ফুলৰ গছ এজোপা আছিলে তাতে কোনোবাই ছুইচাইড কৰা নাই তেনেকুৱা কিবা এটা আছিলে আৰু সেইকাৰণে তাৰপিছৰপৰা মোক দিনত যোৱাটো একদম বন্ধ কৰি দিলে চবে যে দিনত সেইফালে যাব নোৱাৰিবি তই অকলে ক'লে কাৰণ ভৰ দুপৰীয়া এটা কয় ন মানুহে যে কয় ভৰ দুপৰীয়া যাব নাপায় বুলি কাৰণ আমাক সৰুটো মনত আছে সকলো মানে মাকবোৰে সেইটোৱে কয় যে ভৰ দুপৰীয়া কেতিয়াও ওলাই নাযাবি ডাইনীয়ে ধৰিব তেনেকৈ কয় সেইটোৱে কয় ভয় খুৱাবলৈ কয় নেকি নাজানো আৰু মেবি চাগে সেইটোৱে মোৰ ক'ৰবাত মনত সোমাই আছিলে ছাবকনচিয়াছ মাইণ্ডত সেইটোও হ'ব পাৰে বা তেনেকুৱাও কিবা হ'ব পাৰে যি হয় ৰহস্যটো থাকিলে ৰহস্যটো থাকিলে আচলতে ভয়ে ভূত মোৰ মতে ভয়ে ভূত ময়ে ভয় কৰিছিলোঁ কাৰণ দেখি আছোঁ যিদিনাখন মই পাহৰি গৈছিলোঁ তাৰপিছত মই এদিনেই দেখিলোঁ মেবি মোৰ মনৰ ভয়টো আছিলে চাগে সেইটো চাগে দেই ভাল লাগিলে কাহিনীটো ভাল লাগিলে আচৰিত কিন্তু দেই তোমাৰ শুনি আকৌ ভাল লাগে এইবিলাক কিন্তু মই ভাল পাওঁ শুনি কিন্তু ভয় লাগে বহুত বেছি কিন্তু এনেকুৱা মানে কিছুমানত কিন্তু সঁচাকেও হয় আকৌ দেই আৰু এটা কাহিনী কওঁ একদম সঁচা কাহিনী এটা এইটো মোৰ নহয় খালি এইটো আৰু হেৰি এওঁ বেংগলোৰত যেতিয়া আছিলে এওঁ ফ্ৰেণ্ডজন আছিলে অৰ্জুন বুলি হা বানাৰঘাটা বুলি এটা জেগা আছে বেংগলোৰৰ ফালে যদি বেংগলোৰত কোনোবা থকা চাই আছে গম পাব তেওঁলোকে বানাৰঘাটা ৰোড বুলি এটা আছে মানে অকণমান চুনচান জেগা হয় হেৰি টাইপৰ মাজেদি কি বুলি কওঁ জংঘলৰ মাজেদি যোৱা ৰাস্তা এটা তেনেকুৱা টাইপৰ ইয়াৰ লগৰ এটা মানে খুব বাইকত হেৰি কৰাৰ চখ বাইকত যোৱাৰ হেৰি পূৰা বেক পেক কৰি মেলি যায় আৰু এবাৰ সি ল'ৰাটো গৈ আছে বাইকত আৰ্মি গাড়ী এখন আছিলে হা আৰ্মি গাড়ী এখন তোমাৰ আৰ্মি গাড়ীখনত মানুহ আৰ্মি বহি আছে আৰু আৰ্মি গাড়ীখন সি পাৰ হৈ গুচি গ'ল পাৰ হৈ গুচি গ'ল তাৰপিছত ন প্ৰথমতে আৰ্মি গাড়ীখনে তাক দেখিছে নেকি তেনেকুৱা কিবা এটা আছিলে আৰু সি হেৰি কৰি আছে তাৰপিছত সি আৰ্মি গাড়ীখন পাৰ হৈ গুচি গ'ল তাৰপিছৰ পৰা আৰ্মি গাড়ীখনে মানে তাক একদম ফ'ল' কৰি কৰি হেৰি কৰিছে তাত ৰখাবলৈ চেষ্টা কৰিছে সি নৰখে সিও ভাবিলে কিবা হ'ল হেৰি কৰিছে তাৰপিছত গৈ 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 আৰ্মি গাড়ীখনে মানে তাক একদম এনেকৈ সন্মুখত গৈ পেলাই ৰখাইছে হেৰি কৰি পেলাই তাক ৰখাই দিলে ৰখাই পেলাই একো কোৱা নাই তই ইমিডিয়েটলি আমাৰ গাড়ীটো তেনেকৈ ক'লে সিও থতমত খাইছে কিবা হ'ল আৰ্মিয়ে মোক তেনেকৈ উঠাই মেলি হেৰি কৰিছে তাক উঠাই মেলি লৈ মেলি গ'ল তাৰপিছত তাক গৈ পেলাই সুধিছে সেই জেগাখিনি পাৰ হোৱাৰ পিছত তই অকলে আহিছিল নে কাবলত আহিছ ঠিক আছে নাই মই তই অকলে আহিছোঁ মোৰ মই একদম জিকা খাই গৈছোঁ এইটো কথা কওঁতে তোমাক
পুরা হেৰি হৈ গৈছে তাহাঁতি কৈছে তই যেতিয়া পাৰ হৈ গৈছ তোৰ পিছফালে ছোৱালীজনী বহি আছে মই সুধি মানে মোৰ সঁচা কাহিনী নে এইটো একদম একদম সঁচা কাহিনীয়ে বনৰঘাটৰ ৰোডৰ কাহিনী এইটো কি আছিলে এইটো সেইটো নাজানো তাহাঁতি সেইকাৰণে ভাবিলে যে সেইটোৱে কিবা এটা গণ্ডগোল বুলি সেইকাৰণে তাহাঁতি ইমিডিয়েটলি তাক এনেকৈ ৰখাই পেলাই তাক বাইক হেৰি উঠাই দিলে বাইকখন হেৰি কৰি তাৰপিছত কিন্তু তাহাঁতি একো দেখা নাই কাৰণ তাহাঁতি ৰখোৱাৰ পিছত একো দেখা নাইকিয়া কিন্তু যেতিয়া পাৰ হৈ গৈছে দেখিছে একদম ধুনীয়া ছোৱালীজনী বহি আছে পিছফালে আজি বহুত কেইটা শুনিলো ভূতৰ ষ্টৰি কেনেকুৱা লাগিছে কমেণ্ট কৰিব আপোনালোকে।